বাৰিষা এটা প্ৰজাতিৰ ভেকুলী কিয় হালধীয়া হৈ পৰে? ভেকুলীবোৰ হালধীয়া হোৱাৰ আঁৰৰ ৰহস্য কি? এয়া প্ৰকৃতিৰ নিয়ম নে আন কিবা? এই ভেকুলীবোৰলৈ চাওঁ। পথাৰত এজাক হালধীয়া ভেকুলীৰ দূৰ দূৰণি, গ্ৰামাঞ্চলত এই দৃশ্য খুবেই সুলভ। ধৰালৈ এজাক বৰষুণ নামাৰ পাছত যেন শীত নিদ্ৰাৰ পৰা ওলাই আহি আনন্দত মতলীয়া হৈ পৰিছে হালধীয়া বৰণৰ এই ভেকুলীজাক। এতিয়া কথা হ'ল, সাধাৰণতে দেখা ভেকুলীতকৈ কিয় এই ভেকুলীজাকৰ ৰং পৃথক? অলপ ডাঙৰ জাতৰ এই ভেকুলীক ইণ্ডিয়ান বুলফ্ৰগ বুলি কোৱা হয়। সাধাৰণতে দক্ষিণ আৰু দক্ষিণ পূব এছিয়াত পোৱা এই ভেকুলীৰ এটা বৃহৎ প্ৰজাতি। ইণ্ডিয়ান বুলফ্ৰগে আন বহুতো উভচৰ প্ৰাণীৰ দৰে বিভিন্ন কাৰণত ছালৰ ৰঙৰ পৰিৱৰ্তন, যেনে পৰিৱেশৰ কাৰক, স্বাস্থ্যৰ অৱস্থা, প্ৰজননৰ আচৰণ। ইণ্ডিয়ান বুলফ্ৰগ হালধীয়া হোৱা এটা সাধাৰণ কাৰণ হ'ল প্ৰজননৰ সময়। প্ৰজননৰ সময়তো মতা ভেকুলীয়ে মাইকী ভেকুলীৰ আকৰ্ষণ কৰি আধিপত্য স্থাপন কৰিবলৈ ছালৰ ৰং পৰিৱৰ্তনকে ধৰি শাৰীৰিক পৰিৱৰ্তন ঘটায়। হালধীয়া ৰংটোৱে সম্ভাৱ্য সংগীৰ বাবে দৃশ্যমান সংকেত হিচাপে কাম কৰিব পাৰে। হালধীয়া ৰঙৰ পৰিৱৰ্তন প্ৰায়ে মতা ভেকুলীৰ ক্ষেত্ৰত অধিক দেখা যায়, কাৰণ ইহঁতেই প্ৰজননৰ বাবে প্ৰতিযোগিতাত অৱতীৰ্ণ হয় আৰু মাইকী ভেকুলীৰ লগত ঘনিষ্ঠ সম্পৰ্ক স্থাপন কৰাৰ চেষ্টা কৰে। মন কৰিবলগীয়া যে সকলো ইণ্ডিয়ান বুলফ্ৰগ হালধীয়া, কিন্তু ইয়াৰ পৰিৱৰ্তনৰ তীব্ৰতা ভিন্ন হ'ব পাৰে। প্ৰজননৰ সময়ত হালধীয়া ৰং সাধাৰণতেই দেখা যায়, যদিও ইণ্ডিয়ান বুলফ্ৰগে বয়স, স্বাস্থ্য আৰু পৰিৱেশৰ অৱস্থাৰ ওপৰত নিৰ্ভৰ কৰি অন্যান্য ৰঙো প্ৰদৰ্শন কৰে। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। বাৰিষা এটা প্ৰজাতিৰ ভেকুলী কিয় হালধীয়া হৈ পৰে? ভেকুলীবোৰ হালধীয়া হোৱাৰ আঁৰৰ ৰহস্য কি? এয়া প্ৰকৃতিৰ নিয়ম নে আন কিবা? এই ভেকুলীবোৰলৈ চাওঁ। পথাৰত এজাক হালধীয়া ভেকুলীৰ দূৰ দূৰণি, গ্ৰামাঞ্চলত এই দৃশ্য খুবেই সুলভ। ধৰালৈ এজাক বৰষুণ নামাৰ পাছত যেন শীত নিদ্ৰাৰ পৰা ওলাই আহি আনন্দত মতলীয়া হৈ পৰিছে হালধীয়া বৰণৰ এই ভেকুলীজাক। এতিয়া কথা হ'ল, সাধাৰণতে দেখা ভেকুলীতকৈ কিয় এই ভেকুলীজাকৰ ৰং পৃথক? অলপ ডাঙৰ জাতৰ এই ভেকুলীক ইণ্ডিয়ান বুলফ্ৰগ বুলি কোৱা হয়। সাধাৰণতে দক্ষিণ আৰু দক্ষিণ পূব এছিয়াত পোৱা এই ভেকুলীৰ এটা বৃহৎ প্ৰজাতি। ইণ্ডিয়ান বুলফ্ৰগে আন বহুতো উভচৰ প্ৰাণীৰ দৰে বিভিন্ন কাৰণত ছালৰ ৰঙৰ পৰিৱৰ্তন, যেনে পৰিৱেশৰ কাৰক, স্বাস্থ্যৰ অৱস্থা, প্ৰজননৰ আচৰণ। ইণ্ডিয়ান বুলফ্ৰগ হালধীয়া হোৱা এটা সাধাৰণ কাৰণ হ'ল প্ৰজননৰ সময়। প্ৰজননৰ সময়তো মতা ভেকুলীয়ে মাইকী ভেকুলীৰ আকৰ্ষণ কৰি আধিপত্য স্থাপন কৰিবলৈ ছালৰ ৰং পৰিৱৰ্তনকে ধৰি শাৰীৰিক পৰিৱৰ্তন ঘটায়। হালধীয়া ৰংটোৱে সম্ভাৱ্য সংগীৰ বাবে দৃশ্যমান সংকেত হিচাপে কাম কৰিব পাৰে। হালধীয়া ৰঙৰ পৰিৱৰ্তন প্ৰায়ে মতা ভেকুলীৰ ক্ষেত্ৰত অধিক দেখা যায়, কাৰণ ইহঁতেই প্ৰজননৰ বাবে প্ৰতিযোগিতাত অৱতীৰ্ণ হয় আৰু মাইকী ভেকুলীৰ লগত ঘনিষ্ঠ সম্পৰ্ক স্থাপন কৰাৰ চেষ্টা কৰে। মন কৰিবলগীয়া যে সকলো ইণ্ডিয়ান বুলফ্ৰগ হালধীয়া, কিন্তু ইয়াৰ পৰিৱৰ্তনৰ তীব্ৰতা ভিন্ন হ'ব পাৰে। প্ৰজননৰ সময়ত হালধীয়া ৰং সাধাৰণতেই দেখা যায়, যদিও ইণ্ডিয়ান বুলফ্ৰগে বয়স, স্বাস্থ্য আৰু পৰিৱেশৰ অৱস্থাৰ ওপৰত নিৰ্ভৰ কৰি অন্যান্য ৰঙো প্ৰদৰ্শন কৰে। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। NB News
সহজ সরল ভাষাত নবভারতর কথা